হাই হেল্ল' নমস্কাৰ, কেনেকুৱা? ভাল নে আপোনালোকৰ? ভালে চাগিলে। আমি আহি আছোঁ এতিয়া নগাঁৱৰ ভেৰভেৰী নৰসিংহ ক্ষেত্ৰত আহি উপস্থিত হৈছোঁ। এতিয়া পূজা কৰি লৈছোঁ, পূজা কৰি আৰু আপোনালোকক কিবা এটা দৃশ্য দেখাম ভালকৈ। আপোনাৰ মহালিংগৰ যিটো শিৱৰ মহালিংগ, যিটো 126 ফুট ওখ, তাৰে কিছুমান দৃশ্য আপোনালোকক দেখাম। আপোনালোকে উপভোগ কৰক আৰু ভিডিঅ'টো শেষলৈকে চাই থাকিব আৰু লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু কেনেকুৱা পালে চাব। আৰু এই জিন্তু গৈ থাক, গৈ থাক, গৈ থাক। জিন্তু জিন্তু চাই দিয়াচোন, জিন্তু আগতে আগতে গৈছে। হ'ব দিয়া, ব'লা। তাৰপৰা এইফালে চাওক, আমাৰ মানুহবিলাক লাইন পাতিব লাগিব। ৰাতিপুৱা আমি সোনকালে আহি পোৱাৰ কাৰণে কি হ'ল, লাইনটো কম পাতিব লাগে। ৰাতিপুৱা আহি পাইছোঁতো কাৰণ গেট চেট ভালকৈ খোলাই নহ'লোঁ, পূজাটো কৰিলোঁ আৰু ধুনীয়াকৈ কৰি। এতিয়া ব'লক আপোনালোকে চাওক, কিছু দৃশ্য আপুনি দেখাম। এই লিংগটোৰ ওখ হৈছে 126 ফুট ওখ। আমাৰ অসমৰ মানে আমাৰ অসমৰ নৰ্থ ইষ্টৰ মানে আমাৰ অসমৰ মানে প্ৰথম হ'ব এইটো ওখ। চাব ইমান ধুনীয়াকৈ। জিন্তু ভালকৈ চা, চাইছনে? ঠিক আছে, বহুত ডাঙৰ মানে ধুনীয়া এইটো আপোনাৰ নগাঁও মহামৃত্যুঞ্জয় শিৱলিংগ মন্দিৰ, মহামৃত্যুঞ্জয় মন্দিৰ। মহাদেৱক পূজা কৰিলোঁ, চালোঁ আৰু পিছলৈ কিছু দৃশ্য আপোনালোক মই দেখাই আছোঁ। আপোনালোকে চাই থাকক, কণ্টিনিউ চাই থাকিব, লাষ্টলৈকে চাব আৰু ভাল বেয়া মাজতে আপোনালোকে আৰু ভিডিঅ'টো আঁকোৱালি লৈ কমেণ্ট এটা কৰি দিব আৰু নেকি। আৰু মই কথা বেছিকৈ নকওঁ, গান এটা লগাম ধুনীয়া মহাদেৱৰ। গানটো শুনি শুনি আপোনালোকে চাই থাকক। ঠিক আছে, আপোনালোকে চাব, আমিও চাওঁ, লগতে ময়ো চাওঁ, আপোনালোককো দেখুৱাওঁ। ব'লক তেন্তে আৰম্ভ কৰোঁ। মাতি দে চিলি মতে ভাল খাই মহাদেৱে দুগু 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 দুবাৰ ভাল খাৰে তোলা উচনিতে টোপোলা ততা ধাৰি বলিয়া তিলো কৰ পতি শিৱ জয়নী লকণ্ঠ তিলো কৰ পতি শিৱ জয়নী লকণ্ঠ ভাল খায়ে তোলা উচনিতে টোপোলা জতা ধাৰি বলিয়া জতা ধাৰি বলিয়া মাটিৰে চিলি মতে ভাল খাই মহাদেৱে দুগু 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 দুবা বাবা তুমি ত্ৰিভুৱনৰ ভোলা তুমি ত্ৰিনয়নৰ সংগীত তোমাৰ নন্দী ভিঙি সতী তোমাৰ মা পাৰ্বতী তুমি আদি কৈলাশৰ পতিহে ভাং খায়ে তোলা উচনিতে টোপোলা জতা ধাৰি বলিয়া জতা ধাৰি বলিয়া মাটিৰে চিলি মতে ভাং খাই মহাদেৱে দুগু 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 দুবা ৰুদ্ৰ তুমি সোমবাৰে জতা খুলি বিনা বসে সৰ্প তোমাৰ গলৰ মণি তোমাৰ মুখৰ বাণী সৰমগ্ন হৈয়া পূজাৰ বাবে ভাংগাৰে তোলা উচনিতে টোপোলা জতা ধাৰিব